হেল্ল' গাইজ, এইটো মোৰ সাৰ্বতীয়া ৰুম হয়। সাৰ্বতীয়া মোৰ মানে মানুহজনৰ ৰুম। সি আগতে আহিছিলে ছিংগল থাকোঁতে, এতিয়া ৰুমটো চেঞ্জ কৰিব পৰা নাই। কিন্তু ভাল কিটচেন থকা ৰুম বিচাৰি আছোঁ, পোৱা নাই। লেট্ৰিন বাথৰুম এটাচ থকা ৰুম বিচাৰি আছোঁ, পোৱা নাই। সেইকাৰণে এইটো ৰুমতে থাকিব লগা হৈছে কষ্ট কৰি। থাকোঁ বাৰু, কিমান দিন থাকিব পাৰোঁ। সেইকাৰণে বস্তু মই অতি কম দিনৰ ভিতৰতে বিয়খন হ'ল যে, সেইকাৰণে বস্তু লোৱা নাই। বস্তু ল'ম বাৰু পিছৰে, য'ত মানে থিতাপি লাগিব পাৰিম। একেবাৰে ভাল বস্তু, ভালকৈ বস্তুখিনি লৈ সোমাম, তাৰ পৰা ডিউটি কৰিম বুলি মই ভাবি আছোঁ। এইটো মোৰ ৰুম হয়। ভাত বনালে ৰুমটো গৰম উঠে, সেইকাৰণে ভাত দিনত মই ভাত নবনাওঁ, ইমান গৰম উঠি যায়। এতিয়া পাকঘৰটো বাৰু বেলেগকৈ থাকিলে ভাল বাৰু, নাপালে কি কৰিব, এনেকৈ থাকিব লাগিব। তাৰপিছত মই আহি বাহিৰত যাম এতিয়া, বাহিৰত এইফালে এইটোৰে মোৰ ৰুম হয়। মোৰ ৰুম এখন বাৰাণ্ডা বাৰু, মই স্কুটিখন ৰাখিব জেগা আছে, গাড়ী স্কুটি ৰখা জেগা অভাৱ নাই। তাৰপিছত বাৰাণ্ডাখন ডাঙৰে বাৰু। তাৰপিছত এইটো আমাৰ চাচা বুলি মাতে ইহঁতে, মই চাচা নবলোঁ, দাদা বুলিয়ে কওঁ। বয়সীয়া মানুহ এজন থাকে, কিবা কালেকশ্যন কাম কৰি ৰাতিপুৱা যায় গধূলি আহে। তাৰপিছত এইটো ৰুমত ষ্টুডেণ্ট এটা থাকে, ল'ৰাটো নাই বাৰু, সিহঁতে কলেজ গৈছে। এইটো ৰুমত এটা মাষ্টৰ থাকে, ছিংগল মাষ্টৰ, এতিয়া গৈছে, সি নাই এতিয়া। তাৰপিছত ইফালে আছে দমকলো, আছে দমকলটো ভালে আছে বাৰু। দমকলৰ পানী মই ব্যৱহাৰ কৰোঁ বাথৰুম চাথৰুম চাফা কৰাৰ কাৰণে, টেপৰ পানী ব্যৱহাৰ নকৰোঁ। আজি মই মানুহ এজন মাটি চাফা কৰিছোঁ, ইমানেই লেতেৰা হৈ আছিলে, বা ভৰিখন দিব জেগা নাছিলে লেতেৰাৰ কাৰণে। হাৰ্পিট ফেনাইল আৰু ব্লিচিং পাউডাৰ কিনি আনি মানুহ এজন মাটি চাফা কৰিছোঁ। এইটো বাথৰুম হয়, বাথৰুমটোত মই অকলে গা ধুওঁ, ল'ৰাবিলাকে কোনো গা নুধুৱে, বাহিৰতে গা ধুওঁ। তিনিটা আছে লেট্ৰিন বাথৰুম আছে বাৰু। তাৰপিছত ইফালে আছে পলিথিন পুৰা জেগা, অভাৱ নাই। পিছফালে মানে জেগা বস্তু পেলাব পাৰি, বস্তু পেলাব মানে চব্জি বাকলি পেলাব জেগা আছে বাৰু, জেগা নোহোৱা নহয়। সেইকাৰণে অকণমান থাকি ভাল লাগিছে, বেয়া লগা নাই। তাৰপিছত ৰছী অভাৱ নাই বাৰু, কাপোৰ চাপোৰ মেলি দিয়া। তাৰপিছত এই এইডাল আনিছিলে মোৰ মানুহজনে যোৱাকালি ফেঞ্চি বজাৰৰ পৰা, কি কৰিব আনিছে মই নাজানো বাৰু। সৰু সৰু বস্তু ৰাখিবৰ কাৰণে আনা বুলি কৈছে, এতিয়া ধুই দিছোঁ বাৰু, ধূলি চুলি লাগি আছিলে। তাৰপিছত মই যাম এতিয়া এইটো এই দীঘলখিনি সিফালৰ মালিকৰ ঘৰ। এইখিনি মালিকৰ ঘৰ বাৰু, তজা সিকি মাৰি থোৱাখিনি মালিকৰ ঘৰ। মই মালিকৰ ঘৰৰ ফালে আগফালে মই গৈ আছোঁ বাৰু, দেখুৱাম অলপমান। দেখুৱাম মানে কৰিডৰৰ নিচিনা বেয়া লগা নাই, ভালে লাগিছে থাকি, চাফা চাফা লাগিছে। মানে মই মানে তিন ঠাই চাৰি ঠাইত থাকিলোঁ, চাৰি ঠাইতে ফুলনি বাগিচা আছে, ইয়াতে ফুল। এইটো মালিকৰ ঘৰ হয়, ইয়াতে ফুলৰ টাব আছে, ভাল ভাল ফুলৰ টাব আছে, ভালে লাগিছে, বেয়া লগা নাই। কিন্তু মই ফুল সৰুৰ পৰা ফুল ভাল পাওঁ যে, সৰুৰ পৰা ফুল ভাল পোৱাৰ কাৰণে ফুলে পাওঁ, ফুল থকা জেগাই পাওঁ। আৰু ইফালে আছে এখন গেট, চাৰিচকীয়া গাড়ী উঠাব পাৰি জেগা আছে। তাৰপিছত ইফালে আছে, এইফালে মেইন ৰাস্তা ওলাব পাৰি এইটো ৰাস্তাত। তাৰপৰা এই ৰাস্তাটো ইলিয়াছ এম এল এ ঘৰৰ ওচৰতে থাকোঁ মই, বেছি দূৰ নহয়, অকণমান গ'লে ইলিয়াছ এম এল এ ঘৰ পায়। আৰু ইলিয়াছ এম এল এ ছাৰৰ ঘৰ আৰু এই গেটখনৰ ওচৰতে হয় বাৰু, বেছি দূৰ নহয়। তাৰপৰা এইখিনি অলপ অকণমান গ'লে লাভলী হোটেল পায়, ফ্ৰণ্টৰ সাৰ্বতীয়া লাভলী লাভলী মানে ৰেষ্টুৰেণ্ট। বেয়া লগা নাই, থাকি ভালে লাগিছে। মই অকণমান সাৰ্বতীয়া থকা পৰিৱেশটো মই দেখুৱালোঁ। আজিলৈ ভিডিঅ'টো এৰিছোঁ, সকলোকে বাই বাই।